Hello guys, I'm going to go to the hotel. I'm going to go to the hotel. Here we go. A few moments later.
আৰু ব্লগিং ভিডিঅ' কৰিবলৈ ৰাতিপুৱা মই গৈছিলোঁ 8 বজাত, যিহেতু এতিয়া আহি আছোঁ 7:45। আৰু আপোনালোকে বাবে গৈছিলোঁ ব্লগিং ভিডিঅ' বনাবলৈ, প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যিসকলে ফাৰ্ষ্ট টাইম ভিজিট কৰিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব। ইমানে, জয় আই অসম।